দেবগণ দেবরাজ হিন্দময় স্বর্গ রজা প্রকৃতির সর্বরূপ সম্মিলিত কৰি বিধাতাৰ অপূৰ্ব সৃষ্টিয়ে অমৰাৱতীপুৰ মোৰ এই সাম্ৰাজ্য অনিন্দ সুখৰ ধাৰা সদা বিৰাজিত এই অমৰাৱতীপুৰে মন প্ৰাণ জোৰ কৰা মলয়াৰ মাজে মাজে ভাহি আহে কুকিলৰ মাত সঁচাকৈ দেৱগণ দেবরাজ নহয় জানো এই অমৰাৱতীপুৰ দেৱতাৰ অমূল্য সম্পদ সঁচা কথা দেবরাজ ঐৰাবত হাতী অশস্ৰুৱা ঘোঁৰা পাৰিজাত পুষ্পকে ধৰি অনেক সম্পদ গৰাকী আমি দেৱ সমাজ নাই য'ত জৰা ব্যাধি মায়াৰ মৃত্যু কুটিল চাতুৰি সেয়াই দেৱতাৰ লীলা অমৰাৱতীপুৰ সঁচা দেবরাজ অমরাবতীর যশ গৌরবর কথা প্রতিদিনে খুঁয়রিছে আমার এই দেবপুরমে দেবরাজ দয়া স্নেহ মমতারে ভরা এই অমরাবতীপুরত সুখেৰে বাস কৰিছে আজি সকলো প্ৰজাই আনন্দৰ অশ্ৰুধৰা বুৱাই যিদৰে সেইদৰে বৰষিছে আজি দেৱগণৰ প্ৰতি পুতৌ আশীৰ্বাদ কিন্তু দেবরাজ দানৱৰ ইচ্ছা মাথো প্ৰতিদিনে আমাৰ এই স্বৰ্গ ৰাজ্যৰ প্ৰতি দানৱৰ সমেৰণ যেতিয়াই হ'ব প্ৰাৰম্ভণ তেতিয়াই দেখা পাওঁ মৃত্যুমুখী দানৱৰ কত আশা থাকি যায় স্বৰ্গৰ প্ৰতি দানৱৰ সেই আশা কদাপিতো নহ'ব পূৰণ দেৱগণ দেবরাজ প্ৰজাপতি দক্ষই তেওঁৰে কন্যা সতী স্বয়ম্বৰ কৰিছে আয়োজন আৰু সেই স্বয়ম্বৰ সভালৈ আমাকো কৰিছে নিমন্ত্ৰণ যদি ইচ্ছা হয় সকলোতে যাব পাৰা মোৰ সমে দক্ষপুৰীলৈ দেবরাজ ইচ্ছাবোৰ নাছিল সমলি তথাপিতো আপোনাৰ এই মহান যাত্ৰা কালত বাধা বিঘিনি দূৰ কৰি গহৰাজ যাব দক্ষপুৰীলৈ দেবরাজ আপোনাৰ অনুগত আমি অচিৰেই যাব লাগিব আমি দক্ষপুৰীলৈ তেন্তে দেৱগণ বিলম্ব নাই প্ৰয়োজন যাত্ৰা কৰোঁ আমি দক্ষপুৰীলৈ ব'লক ব'লা দেৱগণ প্ৰজাপতি দক্ষই তেওঁ কন্যা সতীৰ এক স্বয়ম্বৰ কৰিছে আয়োজন হয় মিত্ৰবৰ তেওঁলোকে সকলো ৰজা মহাৰাজক কৰিছে নিমন্ত্ৰণ হয় মিত্ৰবৰ সকলোকে নিমন্ত্ৰণ জনাইছে এই স্বয়ম্বৰ সভালৈ হয় মিত্ৰবৰ আমাকো কৰিছে নিমন্ত্ৰণ সেয়েহে মিত্ৰবৰ নকৰি পলম যাওঁ আমি দুয়ো এতিয়া দক্ষৰ পুৰী ব'লক মিত্ৰবৰ
সতী স্বয়ম্বৰ ভিন্ন ভিন্ন ৰঙেৰে ভিন্ন সুগন্ধিৰ ফুলেৰে আলোকিত হৈছে আজি দক্ষৰ ৰাজ্য। খন্তেক পাছতেই আহি স্বয়ম্বৰ কক্ষত সেই ৰজা ৰজাগণে সুশোভিত কৰিবহি আমাৰ ৰাজ্য। হোৱা ব্ৰহ্মদেৱ আহিব লাগিছে। প্ৰণাম ব্ৰহ্মদেৱ। আসন গ্ৰহণ কৰক। প্ৰণাম মুনিবৰ। আহকে দেৱগণে আসনে কৰক গ্ৰহণ। আহকে নৃপতিবৃন্দ আসনে কৰক গ্ৰহণ। পূজনীয় পিতৃদেৱ গুৰুদেৱ আৰু নিমন্ত্ৰিত নৃপতিবৃন্দ, আজি মোৰ অতি আনন্দৰ দিন। এই আনন্দৰ শুভ সন্ধিক্ষণত আপোনালোকক মাতি আনি উপবিষ্ট কৰাইছোঁ এই স্বয়ম্বৰ স্থলী। খন্তেক সময়ৰ পাছতে মোৰ অতি মৰমৰ কন্যা প্ৰসূতিৰ হালাসৰে লাৰু সতীৰ নিজেই যোগ্যজনৰ গলতে বৰ মাল্য কৰিব প্ৰদান। মাত্ৰ আপোনালোকে খন্তেকে অপেক্ষা কৰক। প্ৰজাপতি নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্ন সকলোকে দেখিছো আজি এই স্বয়ম্বৰ সভাত। কিন্তু প্ৰজাপতি নাই কিয় উপস্থিত দেৱৰো দেৱতা সেই মহাদেৱ এই স্বয়ম্বৰ স্থলীত? দেৱাদিদেৱে মহাদেৱে হয় প্ৰজাপতি। অধিপতি কেৱল সি এতে সমাজৰ প্ৰজাপতি নাই স্থান্তৰে সভ্য সমাজতে প্ৰজাপতি এইভাবে এই যে ইচ্ছাকৃতভাৱে অনুমতি কৰা নাই সেই ভংগুৱা শিৱক প্ৰজাপতি প্ৰজাপতি স্তব্ধ হোৱা প্ৰজাপতি। এনে ভাবে কুমন্ত্ৰণা কৰি মৰু কষ্ট নিদিবা আমাৰ দেৱ সমাজক। আছে য'ত স্বৰ্গৰ অমৰ মণ্ডলী, আছে য'ত স্বয়ং ব্ৰহ্মাদেৱ নিজে, তেনেহেন স্বয়ম্বৰ স্থলীত কিয় বিনা কাৰণত উপস্থিত দেৱ ত্ৰিপুৰাৰী? স্বৰ্গ অভিমুখে আছে যত অমৰ মণ্ডলী, আছে যত ব্ৰহ্মদেৱ নিজেই উপস্থিত, তেনেহেন দেৱ সমাজত আজি বিনা কাৰণে কিয় উপেক্ষিত মহাদেৱ? ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰ একে কলে বৰ, তথাপিতো নুবুজিলা তুমি মহেশ্বৰৰ মহিমা। দেৱেন্দ্ৰ পৰৰ অতিথি হৈ কৰে কাকে কৰে নিমন্ত্ৰণে সেই মই আলোচৰে নেদেখো কাৰণে পেটৰি গৰাকী সেই ভংগুৱা শংকৰে হ'ব পাৰে তোমালোকৰে জানি শুনি এনে ভুললে নকৰে দক্ষই জীৱন্ত কালতে সেই ভংগুৱা শংকৰকে কদাপিতো মই নকৰো আকাংক্ষা। তাৰে বাবে
তাৰ বাবে দক্ষ যদি যাই ৰখাতলে তাতো মই নকৰো আক্ষেপ শান্ত হোৱা দক্ষ, শান্ত হোৱা দেৱতা মণ্ডলী, মিছাতেই তৰ্ক কৰি কালক্ষয় নালাগে কৰিব। চোৱা দক্ষ, শুভ লগন চাই পাৰ হৈ যোৱা, কন্যাক তোমাৰ লৈ অহা স্বয়ম্বৰ সভালৈ। ভাল গুৰুদেৱ, আপোনাৰ আজ্ঞাখিৰে লৈ আহিম কন্যাক মই স্বয়ম্বৰ স্থলী। মোৰ গৰিবিত হৈ পাহৰি পেলাইছে দক্ষ ৰাজে কৰ্তব্য নিজৰ। পাব তাৰ সময়ত উচিত প্ৰতিফল। ভকতব চলনিও তুমি হৰি নাৰায়ণ। ভকতব চলনিও তুমি হৰি নারায়ণ। জ্ঞান ভব দেবগণ। আহক দেৱঋষি, দেবগণ আপোনাৰ সমধুৰ কণ্ঠ শুনিবৰ বাবে বাট চাই আছো সকলোটি আপোনাৰ কাৰণে। সঁচা জানো এই কথা সহজ চলোচন? পিছে মই নকলেও পাৰিছো বুজিব কাৰ বাবে আজি অপেক্ষিছে দেৱগণে। দেৱঋষি, ভয় নাই। দেৱগণ ভয় নাই। দেৱতাৰ অভিৰুচি মতে ঠিক সময়তে আহি পাব দেৱ ত্ৰিনয়নে সভাৰ মাজত নাৰায়ণ। সতী আজি তোর অতি আনন্দ, শুভ লগ্ন তোর মিলিছে ভাগ্য। শাসন তোর এই কারণে তোর পিতৃ দক্ষ প্রজাপতি কি অভিনব করিছে। পিতৃ মাতৃত্বক দয়ুয়ে দিছো অনুমতি, যাকে হয় মনপুত তোর তেওঁৰ এই গলত তই বড় মাল্য খৰি ধুই পথ
পিতা সতী পিতা সতী পিতা সতী অভাগী কৰিব অৰ্চনা উপস্থিত সভাৰ মাজত দেখা নাই মই মোৰ উপাস্য দেৱতা চিত্তলি সতী বিশ্বৰে মিলিত শক্তিৰ মাজতে নাই তোৰ উপস্য দেৱতা ক সতী কোন তোৰ ঠাই উপস্য দেৱতা কি নাম থাকে ক'ত মই নিজেই পাদ্যক্ষলৈ আদৰি আনি মই স্বয়ম্বৰ পিতা সতী যিজনাৰ ৰাতুল চৰণ আজীৱন কৰি আছো ধ্যান শ্মশান নিবাসী সেই দেৱকুলপণি দেখা নাই সেই বিশ্বৰ মিলিত সভাত সতী বিয়া পিতা বিয়া দেখুৱাই কেনি আছে মোৰ প্ৰাণৰ দেৱতা সতী ঐ সেই ভঙুৱা শংকৰৰ নাম লৈছ পিতা আৰু তাৰি গলত তই পৰমাল্য কৰিবি অৰ্পণ আজলি তই আবৰে পিতা কি বুজিবি তই জগতৰে আউৰ ভাউৰ কথা নাজানানে সতী তই সেই ভঙুৱা শিৱৰ কথা পিতা শুন শুন সতী ধৰে সেই ভঙুৱা শংকৰে জটাধাৰী তাৰে ভস্মৰে ধূলা ডিঙি তাৰে সৰ্বৰে মালা হলাহল এই ক্ষিপ্ৰাণ কৰি নাম লোৱা নীল কণ্ঠৰে বিভৎস আকৃতি এই সতী ওরে গালে নোম ওঠি পখিয়রি রজারে নন্দিনী তোরে যোগ্য নহয় সেই ভগৱা শংকৰ আৰু শুন জীৱনৰে এনে এটা পবিত্ৰ ক্ষণতে সেই ভগৱা শংকৰৰ নাম লৈ অপবিত্ৰ নকৰিবি মোৰেই পবিত্ৰ সভা এই মাতৃ সঠিক মোৰেই উচ্চকিৰি অপনতে নকৰিবি ক্ষতি তুমি কোৱাৰ দৰে নহয় নহয় তেওঁ পুতৰ দেৱতা দেৱ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোৰে পূজনীয় তেওঁ মোৰ প্ৰাণৰ দেৱতা পিতা তেওঁ মোৰ প্ৰাণৰ দেৱতা বন্ধ কৰি ক্ষতি নালাগে খুদাব মোকে ওতে মাতাৰে কাহিনী নিজৰে তুহিতা বুলি আজি অত দিনে কৰিছিল সহ্য আৰু নকৰিম ক্ষতি এই কোন আছ ক্ষমা কৰক অবলা কামাৰ অবলাৰ সৰ্বদোষ পৰীক্ষণ কৰি সভা কাৰ্য কৰক আৰম্ভণ মনে মনে থাকে প্ৰসূতি ক্ষমে কৈছ বুলি অবলা সতী স্তব্ধ স্তব্ধ প্ৰসূতি মায়াহীনী তাই আদি দক্ষৰে পাহত অবমাননা কৰি তই আৰাধিছতেই বিৰাজে শংকৰকে আজি শান্তে ছিন্ন কৰি মমতা দোল ছিন্ন কৰি মায়াৰী বন্ধন বিক্ষেপিম
দক্ষ মিছাতেই উত্তেজিত নহবা তোমাৰ কন্যা হ'ব পাৰে মহাভাগ্যৱতী শুনা দক্ষ ধৰ্মমতে স্বয়ম্বৰ কৰি আয়োজন নোৱাৰে বাধা দিবা তুমি কন্যাৰ ইচ্ছাক দক্ষ মনৰ অভিলাষ জনালে সতীয়ে সাক্ষী আছে আমি দেৱতা মণ্ডলী সতীয়ে মন প্ৰাণ সপি দিছে সেই শিৱৰ পদ সোণাহীৰা পুতনীয় পিতামহ আই সোণাহীৰা দেৱতা মণ্ডলী যিজনাৰ ৰাতুল চৰণ জীৱন হাৰাইছো মই জীৱনে মৰণে মহান দেৱাসী সেই দেৱকুল পালি স্বামী মোৰ শয়নে সপোনে সকলোৱে উচ্চস্বৰে কৰা জয় ধ্বনি দেৱগণ সকলোৱে উচ্চস্বৰে কৰা জয় ধ্বনি হৰ হৰ মহাদেৱ হৰ মহাদেৱ হৰ মহাদেৱ হৰ মহাদেৱ হৰ মহাদেৱ হৌৱা তম্বুৰ বাদ্য ধ্বনি বাজি উঠিছে সকলোৱে পুনৰবাৰ কৰা জয় ধ্বনি হৰ হৰ মহাদেৱ হৰ মহাদেৱ হৰ মহাদেৱ হৰ মহাদেৱ হৰ হৰ মহাদেৱ হৰ মহাদেৱ দুষ্ট আজি তোমাৰ ভক্তি সঁচাকৈ আহিছেনে অভাগী গোঠাৰৰ বাবে হে প্ৰভু গ্ৰহণ কৰি মোৰ পুষ্পমালা ধাৰি স্থান দিয়া অভাগীক তোমাৰ চৰণ তলত হৰ হৰ মহাদেৱ হৰ মহাদেৱ হৰ মহাদেৱ
সভাসদ মণ্ডলী প্ৰভু দক্ষৰ দুহিতাই অবলা সতীক প্ৰভু গ্ৰহণ কৰিলো মই অৰ্ধাংগিনী ৰূপে শ্মশান নিবাসী দৰিদ্ৰ শংকৰে আজি হন্তে গৃহ ধৰ্ম কৰিব পালন সভাসদ মণ্ডলী প্ৰভু এবে আমি মাগিছো বিদায় ভাল প্ৰভু বলা বলা সতী যাত্ৰা কৰো আমি কৈলাশ ধামে হৰ হৰ মহাদেৱ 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 ধনী হৰ হৰ মহাদেৱ হৰ মহাদেৱ হৰ হৰ মহাদেৱ মোৰ ক্ষতি কতে মোৰ পানৰে ক্ষতি গুৰুদেৱ কওক গুৰুদেৱ কতে মোৰ প্ৰাণৰে পুতলি দেৱঋষি কওক কওক কতে মোৰ হিয়াৰে যাওঁতি হতি মিছতেই কন্যা কন্যা বলি আজি অত দিনে বুকুতে সাৱতি ৰাখিছিলো কিন্তু পিতৃ মাতৃক অবমাননা কৰি গুচি গল সেই ভগৱা শংকৰৰ লগত নাই আৰু মোৰ সহ্য নহয় প্ৰসূতি এই শুনাছ ওয়া মোৰ হস্ত শেষ কৰি ভূতৰ অস্তিত্ব শেষ কৰি কৈলাশ শিখৰে উদ্ধাৰি আনিম মই সতী তনয়াক প্ৰজাপতি কওক দেৱৰী বিধিৰ বিধানেতো নহয় খণ্ডন আজি খন্তে প্ৰভু শিৱ হল জোৱাই তোমাৰ ঠিক কলে দেৱৰী আৰু দেৱী আৰু তুমিও মহাভাগ্যৱতী আজি খন্তে প্ৰভু মহাদেৱ হল জোৱাই তোমাৰ সঁচাকৈ ভাগ্যৱতী দক্ষৰ দুহিতা নাই। দেৱাদিদেৱ মহাদেৱক বৰ মাল্য প্ৰদান কৰি নিজৰ মনে ভবা ভক্তক কৰিলে ব'লা এৱে আমি গতি কৰো নিজ স্থানে বৰা দেৱগণ প্ৰজাপতি আমি এতিয়া বিদায়হে মাগিলো যাও হেরো স্বার্থপরে দেবতা সমাজ ও সমোদ করো আজি মোকে ভাগ্যবান বলে দেবতারি সক্রান্ত পরি
লক্ষ্য ভস্ত হল আজি লক্ষ্য প্ৰজাপতি কিন্তু মনত ৰাখিবি হেৰৌ দেৱতা সমাজে নাপাহৰে তথ্যই তীব্ৰ অপমানৰ কথা আদি হন্তে বিশ্বৰে পৰা লুপ্ত হব শিৱৰ মহিমা আৰু যত আছে শিৱ ভক্তই দক্ষ পুৰীতি সকলোকে মই কৰিম নিৰ্মূল কৰিম নিৰ্মূল সম্বরাখুর এত্তবর আর সেনাপতি সংখ্যাখুর দৈত্যশ্বর নামর তারকাখুর দানবর হত্যা করতামই তারকা দিনৰ পৰাই মই তেজীৰ সমর সেই দিনৰ পৰাই মন মোৰ অতিকে চঞ্চল রণ তৃষ্ণাৰ হেতু মন মোৰ উঠিছে উঠলি রক্ত লাগে মানৱৰ রক্ত প্রাণ পরিমাঝি কুণ্ঠ পুরাই এইবার মহাসমৰৰ আৰম্ভণি কৰি দেৱবান কৰি প্ৰধানত এক শক্তি ৰজসময় ধৰাৰ ঐক্যত তোর বাবে চিন্তা নকৰিব দৈত্যশ্বর আপোনাৰ অবিদিত মোৰ পৰাক্ৰম যাৰ ভয়ত স্বৰ্গৰ দেৱতা মৰ্ত্যৰ মানৱ পাতালৰ বাসুগু আজি হৰহৰে হৈ কম্পমান যাৰ ভয়ত আজি শত্ৰু সৈন্যই হয় কম্পমান তেনেহেন দৈত্যৰ আগত কোনে আহি জুইত জাপ দিব নিত্য
খন্তেকৰ উত্তেজনাৰ বশৱতী হৈ উন্মাদেৰে কৰা যদি ৰণৰ আয়োজন বিপৰ্যয় বিপৰ্যয় মিত্ৰবৰ বিপৰ্যয় মিলিব পাৰে ভাগ্যত এই আগে তাৰ সুচিন্তা কৰি পাছে যাম মহাপ্ৰলয়ৰ ধুমুহা দৈত্যেশ্বৰ সেনাপতি নৃত্যবৰে ঠিকেই কৈছে ভীৰুত্ব ক্লাবত্ব যাৰ মুখ্য আহৰণ তাহাঁতিহে চিন্তা কৰে পৰিণামৰ কথা আমিতো ভীৰু নহয় আমিতো গা পুৰুষ নহয় আমি উন্মাদ আমি আতংক এই বিশ্বত অনামুর প্রিয় দৈত্যগণ অনামুর সিদ্ধান্ত মনর মহাসমৰৰ আৰম্ভণিৰ পূৰ্বে মোৰ পৰমাৰাধ্য প্ৰভু ব্ৰহ্মদেৱক কঠোৰ তপস্যাৰ তুষ্ট কৰি লম মই অমৰত্বৰ তাৰ পাছত যুদ্ধ যাত্ৰা হব মনোহৰ প্ৰথমেই স্বৰ্গ জয় তাৰ পাছতে মধ্যত আছে যত শাসক মণ্ডলী সকলোকে মষিমূৰ কৰি দৈত্য সৈন্যই পাতালতে কৰিব প্ৰৱেশ সেনাপতি প্ৰস্তুত কৰি ৰাখিব মোৰ হয় হস্তি ৰথী চতুৰংগ বাহিনী দৈত্যেশ্বৰ সকলো প্ৰস্তুত আছে ভাগে ভাগে কেৱল পলম আপোনাৰ আদেশৰ বাবে তেন্তে যাওক আপুনি তপস্যাৰ হেতু তাৰ পাছত দেখিব জগতে শুনিব বিশ্বই এই দানৱৰ শক্তি পৰাক্ৰম বীৰত্ব কিমান ভয়ংকৰ অকল সিমানেই নহয় সেনাপতি আজীৱন তুচ্ছ জ্ঞান কৰাৰ পৰিণাম লম ভালদৰে ইন্দ্ৰক ভৰিৰে সেয়ে হব মৃত্যুৰ সেনাপতি নাহু মানে উলটি দুনাই ৰাজ্যৰ ভাৰে গতালো তোমালোক দুইকে সাৱধানে ৰাখিব নগৰ বাসৱ স্বৰ্গৰ নন্দন বনত তই আনন্দ মনেৰে অতাশ্য জীৱন নাই আৰু বেছি পৰটোৰ অনতি পলমে প্ৰৱেশ কৰি নন্দন বনত আছে যত ৰম্ভা মেনকা তিলোত্তমাদি অপৰূপাগণ প্ৰাণ কৰি সকলোৰে অনন্ত যৌৱন মহাসুখেৰে বাস কৰিম আমি স্বৰ্গপুৰত যাওঁ এবে মই তপস্যাৰ হেতু ওম ব্ৰহ্ম দেৱৈ নমঃ ওম ব্ৰহ্ম দেৱৈ নমঃ
ওম ব্রহ্ম দেবায় নমঃ। ওম ব্রহ্ম দেবায় নমঃ। ওম ব্রহ্ম দেবায় নমঃ। ওম ইন্দ্র পুরন্দর ইন্দ্র এইবার তো হতর নহব নিস্তার। প্রকৃতি মহারাজ জগতে বরেণ্যময়ী নৈক্ষ প্রজাপতি, কিন্তু লাঞ্ছিত বঞ্চিত আজি মই সেই ভঙুৱা শিৱৰ হাতত। তথাপিতো মহাৰাজ শিৱ মোৰ অতিকে আপোন। আলাখৰ লাডু সতী তনয়াক যিজনাৰ চৰণত কৰিলো অৰ্পণ, সেইজনক মই কিবাদৰে কৰিম বৰ্জন। মনে মনে থাকা প্ৰসূতি, মহাৰাজ মনে মনে থাকা, নলবা তুমি সেই ভঙুৱা শংকৰ নাম। পিতৃতুল্য শহুৰকে সন্মান কৰাটো দূৰৰেই কথা, অপমান কৰিলে সি মোক দেৱ সমাজত। মহাৰাজ যদিও বা অপমান কৰিলে বিশ্বৰ, তথাপিতো নিজ কন্যা সতী কৰি ক্ষমা কৰক শংকৰক নিজ ছোৱালী বুলি। বহুত সহ্য কৰিলো প্ৰসূতি, মহাৰাজ বহুত সহ্য কৰিলো, আৰু নকৰিম প্ৰসূতি, আৰু নকৰিম। আজি সন্ত চিহ্ন কৰি মমতাৰে দোল অকল শিৱকেই নহয় প্ৰসূতি, নিজ কন্যা সতীকো মই দিলো বিসৰ্জন। স্বামী গুৰু ইমান নিষ্ঠুৰ নহবা তুমি। মই তোমাৰ চৰণত ধৰি কৰিছো কাকুতি। আলাখৰ লাৰু মোৰ প্ৰাণৰ পুতলি, ভৰিৰে মোহাৰি বৰ্ষাঘাত নিদিবা এই মাতৃৰ বুকু। মাতৃ প্ৰসূতি, মাতৃ হৈ থাকা তুমি যোগিনী কন্যাক নাই মোৰ তাতে হল পুৱাক্ষেপ। কিন্তু প্ৰসূতি নাপাহৰে দক্ষ সেই তীব্ৰ অপমান, প্ৰতিশোধ ল'ব সেই ভিক্ষাৰী শিৱৰ ওপৰতে। এনে কাৰ্য অতিকে অশুভন, নিন্দিব জগতে আপোনাক, নিচিন্তিব অমংগল, নিষ্ঠুষিতাৰ। নাৰীৰ কাকুতি শুনি ভঙুৱা শংকৰ ভূতৰি দেৱতা শিৱ নাৰায়ণ তাৰি গাতি ভস্মৰ ধূলা, প্ৰজাপতি ডিঙি তাৰি সৰ্পৰে মালা, হলাহল হলাহল বৃহ্মান কৰি নাম লোৱা নীলকণ্ঠৰি এই ভৎস আকৃতি। কৌক দেৱঋষি নিমন্ত্ৰণৰ ভাৰে কৰিবনে গ্ৰহণ? নিমন্ত্ৰণৰ ভাৰ মই কৰিলো গ্ৰহণ, কিন্তু প্ৰজাপতি ভৱিষ্যত কিন্তু তুমি মোক নদখিবা। এটা কথা কওঁ শুনা প্ৰজাপতি, শিৱহীন মহাযজ্ঞ হলে আয়োজন, পৰিণাম হব কিন্তু ইয়াৰ অতি ভয়ংকৰ। প্ৰজাপতি পৰিণাম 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 হব ইয়াৰ অতি ভয়ংকৰ। প্ৰজাপতি পৰিণাম হব ইয়াৰ অতি ভয়ংকৰ। এই দেৱঋষি প্ৰতিশোধ প্ৰতিশোধ ভীষণ প্ৰতিশোধ।
প্ৰভু সতী কিবা হেতু অকাৰণে তুমি হলা উপস্থিত প্ৰভু অকাৰণে অহাৰ বাবে হল যদি ধ্যান ভগ্ন তব মাৰ্জনা কৰিবা হ'ব না সতী নকৰা আক্ষেপ সতী উঠা উঠা সতী দুৰ্বল মন মোৰ আজি দুৰ্বল মন মোৰ আজি অতিকে চঞ্চল নাজানো নাজানো সতী কিয় আজি মন মোৰ বাৰে বাৰে হৈছে চঞ্চল সতী কোনোবাই কোনোবাই কয় যেন মোক সুদূৰৰ পৰাই এৰি যাব সতী মোৰ দূৰ দূৰলৈ নকৰিব অলি কল্পনা সতী যোগে যোগে জন্মী জন্মান্তৰে আপোনাৰে সেবি মই ৰাতুল চৰণ Om Namo Shivaya. Om Namo Shivaya. Om Namo Shivaya. Shivaya. Shivaya Har Har Mahadev Har Har Mahadev আহক দেৱৰী Devi আজি অতি পুণ্য বলি দেখা পালো তব যুগল চৰণ কওক দেৱৰী আছে যত জগতৰ কৌশল বাতৰি Devi নাই তেনে বিশেষ বাতৰি কৰ্তব্য পালনৰ হেতু ভ্ৰমি ভ্ৰমিতি ভুৱন আহি পালো মই কৈলাশ শিখৰ দেৱৰী দেৱী অকস্মাতে ত্ৰিভুৱনৰ ভ্ৰমণৰ বাসনা জাগে কি কাৰণে দেৱী বেলেগ কথা নাই একো যেনেদৰে প্ৰভু নাৰায়ণে কৰ্তব্য পালনৰ হেতু ভিন্ন ভিন্ন অৱতাৰ ধৰে তেনেদৰে আজি ময়ো পৰৰ যজ্ঞৰ নিমন্ত্ৰণৰ ভাৰ লৈ ভিন্ন ভিন্ন জেগাত দিছোগৈ নিমন্ত্ৰণ দেৱী কোনেনে মহাযজ্ঞ কৰে আয়োজন ত্ৰিভুৱনকে কৰে নিমন্ত্ৰণ নাৰায়ণ দেৱী নুসুধিবা তুমি নাম সিজনৰ দেৱী নুসুধিবা তুমি নাম সিজনৰ অকল কৈলাশৰ বাদ দি সকলোকে তেওঁ কৰিছে নিমন্ত্ৰণ ক'লে দেৱৰী দেৱী একমাত্ৰ কৈলাশ বাকী কওক দেৱৰী কোন মহাকীৰ্তিমান যাৰ বাবে বঞ্চিত হ'ল আজি কৈলাশ শিখৰ নাৰায়ণ দেৱী নাম শুনি তুমি নাপাবা সন্তোষ নাই দেৱী মই ক'ব নোৱাৰিম কওক দেৱৰী নাই দেৱী সংকোচ দেৱী নাম শুনি তুমি সঁচাকৈ নেপাবা সন্তোষ কওক দেৱৰী দেৱী তেওঁ নাই দেৱী নাই কওক দেৱৰী কোন সেই মহাকীৰ্তিমান দেৱী সঁচাকৈ কৈছো নাম শুনি তুমি নেপাবা সন্তোষ সেইবাবে মই অতপৰে তোমাক কোৱা নাই দেৱী কওক দেৱৰী কোন সেই মহাকীৰ্তিমান যাৰ বাবে
নাৰায়ণ দেৱী তুমি ইমানকৈ সুধিছা যেতিয়া শুনা যজ্ঞকৰ্তা অ দেৱী যজ্ঞকৰ্তা হ'ল তোমাৰ এই পিতা অ দেৱী তোমাৰ এই পিতা দক্ষ মহাৰাজ দেৱী কি ক'লে দেৱৰী পিতৃ মোৰ মহাযজ্ঞ কৰি চাইছোন তথাপিতো নিমন্ত্ৰণ নাপালে স্বামীয়ে মোৰ নহয় দেৱৰী প্ৰভু দিয়ক আশীৰ্বাদ যাওঁ মই পিতৃৰ গৃহলৈ অসম্ভৱ সতী বিনা নিমন্ত্ৰণে তুমি কদাপিতো যাব নোৱাৰিবা পিতৃৰ গৃহে প্ৰভু পিতৃ গৃহে সকলো কন্যা যাব পাৰি বিনা নিমন্ত্ৰণে নহয় তাত কোনো অপৰাধ সতী নাৰায়ণ নাৰায়ণ দেৱী মোক ক্ষমা কৰিবা মোৰ অপৰাধ তুমি মাৰ্জনা কৰিবা দেই দেৱী সতী শংকৰৰ গৃহকন্দলত মই ভাগ ল'ব নোৱাৰিও সতী শংকৰৰ গৃহকন্দলত মই ভাগ ল'ব নোৱাৰিম দেৱী মই এতিয়া বিদায়হে মাগিলো সতী প্ৰভু নহবা চঞ্চলা তুমি সামান্য কথা প্ৰভু নাই মোৰ কোনো স্পৃহা বিষয় বাসদাত নাই মোৰ কোনো মান অপমান সেইবাবে সতী মিছতেই তুমি নকৰা ক্ষেপ সতী কৈলাসৰ গিৰিমল্লিকাই নালাগে বিচাৰি যাব ৰাজ অট্টালিকা পথৰ ভিক্ষাৰীয়ে দৰিদ্ৰ শংকৰক সিদিনাই সতী তুমি বড় মূল্য কৰিছিলা প্ৰদান সিদিনাৰ পৰাই দৰিদ্ৰৰ মহাৰত্ন হৈ চিৰিকিছা সতী তুমি কৈলাসৰ শুভ্ৰ শিখৰত সতী যোৱা যদি বিনা নিমন্ত্ৰণে তুমি পিতৃৰ গৃহে কোনে বাৰু সম্ভাষণ যাচিব তোমাক আৰু জানি শুনি শিৱ নিন্দা শুনিবৰ কাৰণে সতী জানি শুনি শিৱ নিন্দা শুনিবৰ কাৰণে কৰিছা যেতিয়া তুমি ইমান হেঁপাহ যোৱা তুমি নাই মোৰ তাত অলপ আক্ষেপ বল তুমি নবুজি পাব স্বামী নিন্দা শুনি তৃপ্তি লভিবৰ বাবে নাযায় সতী পিতৃ গৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক হ'ব পাৰে অতিকে অত্যাচাৰী তথাপিতো এটিবাৰ চেষ্টা কৰি পাৰো নেকি আনিব ঘূৰাই পিতৃক মই সত্য পথলৈ আৰু যদি ব্যৰ্থ হয় তোমাৰ সেই চেষ্টা তেতিয়া তুমি কি কৰিবা সতী তেতিয়া সমুলঞ্চে ধ্বংস হ'ব শিৱ নিন্দাকাৰী সতী ধ্বংস হ'ব দক্ষপুৰ অনিৰ্দিষ্ট কাললৈ কোনো যদি পিতৃৰ মুখতে অতি নিন্দা তোমাৰ সতী এটাতে
বতাতে দেহে বিসৰ্জন সেই কথা মই নকলেও পাৰিছো বুজিব আৰু সেইবাবে তোমাক মই বাৰে বাৰে কৰিছো পাৰণ শুনা সতী নোযোৱা যদিহে তুমি পিতৃৰ গৃহে শিৱ নিন্দা তোমাৰ নপৰে কাণত দৰিদ্ৰৰ মহাৰত্ন তুমি সতী এই দৰিদ্ৰৰ মহাৰত্ন তুমি থাকা মোৰ বুকুৰ মাজতে সোমাই সতী থাকা মোৰ বুকুৰ মাজতে সোমাই তোমাৰ এই কোমল স্পৰ্শই অভিনৱ সাজে মই সাজিছো এক সোণৰ কৈলাসৰ চোৱা যদি তুমি সতী চিৰদিনলৈ কাকনো মাতিম মই সতী বুলি সতী তুমি গুচি গ'লে প্ৰাণ প্ৰিয়া কেনেকৈ থাকি কৰিলা নাই নালাগে সতী নালাগে যাব তুমি পিতৃৰ গৃহে নালাগে যাব তুমি পিতৃৰ গৃহে সতী দৰিদ্ৰৰ মহাৰত্ন তুমি সতী দৰিদ্ৰৰ মহাৰত্ন তুমি নালাগে যাব তুমি পিতৃৰ গৃহে আৰু তাৰ বাবে বিশ্বই যদি কৰে হাহাকাৰ ব্ৰহ্মা বিষ্ণু হয় যদি প্ৰতিদ্বন্দ্বী মোৰ তাক মই প্ৰতিৰোধ কৰিম নিশ্চয় কনক কোমল পাহি আজলি সতীক মোৰ ৰাখিম সযতনে মোৰ সতাত সোমাই নন্তৰে কান্দিব
যাবই লাগিব মই পিতৃৰ গৃহলৈ শুনো যদি পিতৃৰ মুখতে প্ৰতিনিন্দা তোমাৰ এই সতীয়ে হাঁহি হাঁহি নিজ প্ৰাণে দিব সঁচাকৈয়ে তেন্তে মই কান্দিব লাগিব সঁচাকৈয়ে তেন্তে মই কান্দিব লাগিব ফুলে ফুলে জাতিষ্কাৰে কৈলাশ শিখৰ মুহূৰ্ততে শ্মশানৰ চিতাভস্মত হ'ব পৰিণত প্ৰলয়ৰ ৰুদ্ৰৰূপ ধৰি শ্মশান কপাই নাচিব লাগিব হেই পগলা শংকৰে নাচিব লাগিব হেই পগলা শংকৰে নাচিব লাগিব হেই পগলা শংকৰে ইসতি ভয়ঙ্কর হব সতী ইসতি ভয়ঙ্কর হব আৰু সেইবাবে মোৰ কল্যাণ গোসানী সতী এই নিকিন শিৱৰ কাৰণে কিবা দৰে জাপ দিবা তুমি সেই নগণ্য যজ্ঞত শুনা সতী যাগ যজ্ঞ অৰ্চনা বন্দনা মোক নালাগে কোকে লাগে মাথো অন্তৰৰ নিৰ্মল ভগতি শুনা সতী এটি বাণী মোৰ তোমাৰ প্ৰতি পাপ তাপ মান অপমান এই সকলোবোৰ দূৰ হয় এটি পলকতে শুদ্ধ মনে শুদ্ধ চিত্তে ভজু যদি দেৱনাৰায়ণক অন্তৰৰ অভয় পদত পাপ তাপ মান অপমান এই সকলোবোৰ দূৰ হ'ব এটি পলকতে নকৰিব অলিক কল্পনা যোগে যোগে জন্মে জন্মান্তৰে আপোনাৰে মই সেৱে মিচৰণে আঁতৰাই দিয়া প্ৰভু দয়াৰ কুঁৱলী আঁতৰাই দিয়া তুমি মায়াৰ কুঁৱলী সামান্য গৃহস্থী তুমি নোহোৱা কদাপি এই বিশাল বিশ্বৰ তুমি নিজেই অধিকাৰী ধন্য সতী
সতীৰ সতীত্বৰ গুণে পোহৰাই দিলে আজি জ্ঞান চক্ষু মোৰ মায়াৰ পাশত আবদ্ধ এই মহান্ধ শংকৰে বাৰে বাৰে তোমাক কৰিছিলো পালন সতীৰ বিৰহত আৰু মই নহও কাতৰ সতীৰ বিৰহত আৰু মই নহও কাতৰ সতীৰ বিৰহত আৰু মই নহও কাতৰ ৰূপ ধৰিবৰ পালেহি সময় ৰূপ ধৰিবৰ পালেহি সময় নন্দী নন্দী ভিংগী সতী যাব পিতৃৰ গৃহে বিশেষ কামত তোমালোকো যাব লাগিব সতীৰ লগত প্ৰভু কিবা কাৰ্য কৰি ভাল নন্দী আৰু ভিংগী তোমালোক দুয়ো যাব লাগিব সতীৰ লগত ভুল তুমি নবুজি পাব যাবৰ সময়ত বাটৰ সম্বল স্বৰূপে দিয়া তোমাৰ চৰণৰ ধূলা দুটিমান যোগে যোগে জন্মে জন্মান্তৰে এই হব মোৰ শিৰৰ মুখনে এই হব মোৰ শিৰৰ মুখনে অমান্য কৰি মোৰ আদেশ
অমান্য কৰি মোৰ আদেশ গুচি গলা তুমি পিতৃৰ গৃহে। এতিয়া কাকনো মাতিম মই সতী সতী বুলি? কোনেনো পাৰিব স্বামী বুলি এই ভোলানাথ কেনেকৈ থাকিম কৈলাশ। হঠাৎ মন মোৰ আজি হৈছে দুৰ্বল। কিবা যেন ঘটিব প্ৰলয়, কিবা যেন ঘটিব প্ৰলয়। সতী প্ৰবল প্ৰতাপী তাৰকাসুৰে স্বৰ্গপুৰীত কৰিছে আক্ৰমণ। দেৱগণৰ মেলিছে দুৰ্দশা, বনে বনে দেৱগণে কৰিব ৰোদন। হে নাৰায়ণ হে নিৰঞ্জন হে নিৰাকাৰ হৰি কৰা দয়া প্ৰভু মোক কৰা দয়া প্ৰভু মোক কৰি চুকা কৰি সুমিনতি নারায়ণ নারায়ণ নারায়ণ। প্রণাম প্রভু। প্রভু দেৱৰী মহাপ্ৰতাপী তাৰকাসুৰে দেৱগণৰ ৰাজ্য অমৰাৱতীপুৰত কৰিছে আক্ৰমণ। প্ৰভু ইয়াৰ কিবা উপায় দিয়ক প্ৰভু, নতুবা ঘটিব মহাঘটন প্ৰভু। দেৱৰী প্ৰভু বিশ্বত্ৰাসী তাৰকাসুৰক বধিবৰ বাবে এতিয়াও জন্ম হোৱা নাই দেৱসেনাপতি। শিৱৰ ৰৌৰসত যেতিয়াই পুত্ৰৰ লভিব জনম, তেতিয়াই তাৰকৰ মিলিব মৰণ। নাৰায়ণ। কিন্তু দেৱঋষি, কিন্তু কি প্ৰভু? কিন্তু দেৱঋষি প্ৰভু সতী এই জন্মতে গৰ্ভধাৰণ নকৰে কদাপি। নাৰায়ণ। সৃষ্টিৰ ৰক্ষাৰ বাবে সতীয়ে পুনৰ পাৰ্বতী নামেৰে লভিব জনম। পাৰ্বতী মায়া পাশে পুনৰ বান্ধিব শংকৰ। নাৰায়ণ। আৰু দেৱঋষি কক প্ৰভু, যেতিয়াই শিৱ আৰু পাৰ্বতীৰ হ'ব অপূৰ্ব মিলন প্ৰভু, তেতিয়াই জন্ম হ'ব কাৰ্তিক দেৱসেনাপতি। নাৰায়ণ। আৰু দেৱঋষি প্ৰভু, তেতিয়া অৱশ্যে তাৰকৰ মিলিব মৰণ। প্ৰভু বুজিলো প্ৰভু। নাই আৰু মোৰ মনত সংশয়। ইচ্ছাময় তুমি ভগৱান, ইচ্ছাপূৰ্ণ অৱশ্যে হ'বই তোমাৰ প্ৰভু, ইচ্ছাপূৰ্ণ অৱশ্যে হ'বই তোমাৰ। বাৰু প্ৰভু এতিয়া মই মাগিছোঁ বিদায়। ভাল প্ৰভু।
নারায়ণ নারায়ণ। উত্তম পরম পুরুষ পরম আনন্দ স্বামী তুমি প্রিয়তম পরম দেবতা জরিয়ার লোক হরি রাম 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 কৃষ্ণ রাম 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 হরি রাম রাম রাম। অধিশ জাতীয় কৌ শুনা, দেশৰ প্ৰতি যদি তুমি হৈছা তুষ্ট, তেন্তে দিয়া মোক অমৰত্ব বৰ। বাছা তাৰকাসুৰ, অমৰত্ব বৰিটো অতিকে দুৰ্লভ। তেনেবৰ মই তোমাক নোৱাৰো কৰিব প্ৰদান। ইচ্ছা হলে অন্য বৰ তুমি ল'ব পাৰা। নালাগে নালাগে প্ৰভু, অমৰত্বৰ বাহিৰে অন্য বৰৰ মোৰ নাই প্ৰয়োজন। যোৱা প্ৰভু, পুনৰবাৰ কঠোৰ তপস্যাৰে হলেও ল'ম মই অমৰত্ব বৰ। তাৰকাসুৰ, তুমি মোৰ অতিকে প্ৰিয় ভক্ত, তেনেস্থলত কিয় হৈছা অবোধ? শুনা তাৰকাসুৰ, অমৰত্ব বৰ বিনে অন্য বৰ মই তোমাক কৰিছো প্ৰদান। তেন্তে প্ৰভু, দিয়া মোক এই বৰদান। স্বৰ্গৰ দেৱতা ৰক্ষ গন্ধৰ্ব কিন্নৰে কোনেও যেন মোক পৰাস্ত কৰিব নোৱাৰে। দিয়া প্ৰভু, দিয়া মোক এই বৰদান। তথাস্তু। কিন্তু তাৰকাসুৰ, প্ৰভু, এটা কথা ৰাখিবা মনত, কোনো দিনে যেন সত্য জ্ঞান নকৰা কোনো বালকক অঘৰী কৰি যদি শিৱৰ কোনো হয় পুত্ৰ লাভ, তেনেস্থলত ব্যৰ্থ হ'ব মোৰ এই বৰদান। বাছা তাৰকাসুৰ, প্ৰভু, যাওঁ মই এতিয়া ব্ৰহ্মলোকলৈ। ধৈৰ্য আদেশ প্ৰভু। আজি তৰকাৰী মনৰ কামনা হল পূৰণ। স্বৰ্গৰ আকাশ আতালৰ আকুকি সমে মধ্যত আছে যত ৰজন্ত মুণ্ডলী, সকলোকে মষিমূৰ কৰিবৰ বাবে ভক্তিধৰ আজি তাৰকা দুৰ্জন প্ৰথমেই আক্ৰমণ কৰি স্বৰ্গপুৰ পৰাস্ত কৰি ইন্দ্ৰকে বহুৱাম শশীক মোৰ অৰুৰ ওপৰত। আৰু অসীমৰে যত অপেশ্বৰীগণ সকলোবোৰ হ'ব মোৰ বিলাস কামিনী। যাওঁ এবে মই এই কৰ্তব্যতে হওঁ অগ্ৰসৰ।
তুষ্ট হৈ ব্ৰহ্মদেৱে দিলেন তোমাক অমৰত্ব বৰ। মৃত্যুৰ সেনাপতি দৈত্যেশ্বৰ তুষ্ট হৈ ব্ৰহ্মদেৱে মোক দিলে মনোনত বৰ। অচিৰতে পূৰ্ণ হ'ব আমাৰ মনৰ কামনা। চন্দৰণক চিনি দেৱৰ দেৱত্ব কামি কৰিম হৰণ। কাহিলাম ইন্দৰ হিন্দত্ব আৰু যত আছে অপেশ্বৰীগণ সকলোবোৰ আমাৰ বিলাস কামিনী হ'ব। মাথ মদত ৰাখিব সকলোৱে নাম মোৰ ধৰকাকৰ দানৱৰ হত্যা কৰ্তা মই আৰক্ষা। দৈত্যেশ্বৰ সমৰৰ নাই প্ৰয়োজন। দেহৰ প্ৰতি শিৰে শিৰে ৰক্ত মোৰ হৈছে প্ৰবাহিত। ৰক্ত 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 দানৱৰ ৰক্ত। ঘৰ ৰাজভোগ কামনাই আজি মোক উন্মাদ কৰি তুলিছে। দৈত্যেশ্বৰ সেনাপতি ওলাক, পলাবৰ নাই প্ৰয়োজন। সঁচা মিত্ৰ পলমৰ আৰু নেদেখো কাৰণ অতি শীঘ্ৰে যাওঁ আমি স্বৰ্গৰ অভিমুখে। উলাসবে জয়ধ্বনি মেদিনী কপাই। জয় তাৰকাসুৰৰ জয়, জয় তাৰকাসুৰৰ জয়, জয় তাৰকাসুৰৰ জয়, জয় জয়। দৈত্যৰ ৰাজৰ কষ্ট কষ্ট দয়া কৰ